Namaskar, manu manu bhai kal punar bhai mera YouTube channel aur another video la apnalko punar bhai swagatam jana. আশা করি সকলে ভালে আছে আজি পুনৰ নতুন এটা ভিডিঅ লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু এতিয়া ৰাতিপুৱাই মই ওলাই ৰেডি হৈ আছো মই ঘৰত গোখাই আহি আছে কালিয়া হোৱা হল কিন্তু আমি যোৱা হোৱা নাই আজি তাকে যাওঁ বুলি ললো আপোনালোকক কি কি পাৰো দেখাই যাম আৰু আপোনালোকে ভিডিঅটো স্কিপ নকৰা কৰি প্ৰথমৰ পৰা হেকৰ লগে চাই থাকক আৰু হেক জনাবলৈ নাপাৰিব ভিডিঅটো চাই আপোনালোকৰ কেনেকুৱা লাগিল তেন হলো বলো ভিডিঅটো এতিয়াৰ পৰা আৰম্ভ কৰো আৰু গোখাইৰ কাৰণে ভোজনী লোৱা হ'ল এইখিনি আলু চেনি চাউল তেল ৰঙালাও এনেকৈ কিবা কিবি ভোজনীখিনি লোৱা হৈছে আৰু এতিয়া আমি গৈ থাকোঁ ঘৰৰ আগফালে ওলাই দেখিলোঁ গোটেই জ্বলি থকা ধোঁৱাবোৰ ওলাই আছে একদম কি জ্বলিছে বুলি ঘৰতে আহি দেখিছোঁ মানুহে ঘৰত জুই লাগিছে বুলি গম পালোঁ আৰু আঁতৰৰ পৰা আপোনালোকক অলপমানকৈ জুম কৰি দেখাইছোঁ মানুহবোৰে পুৰা দৌৰা দৌৰি কৰি আছে পানী ঢালিছে চাগৈ আমিও যাব লাগিব আৰু লাহে ধীৰে মানে দূৰ হয়তো পাওঁতে অলপ দেৰি হ'বগৈ আৰু এতিয়া যাওঁ বুলি ভাবিছোঁ তাকে চাই থাককচোন আপোনালোকে ভিডিঅ'টো কি কি হৈছে দেখাই যাম বাৰু আপোনালোকক ইমান ডাঙৰ অগ্নিকাণ্ড এটা হৈ গ'ল কেনেকৈ হ'ল কি কথা এতিয়ালৈকে গম পোৱা নাই তথাপিও আমি গৈ লওঁ তাৰপাছত আপোনালোককো জনাই আছোঁ চাই থাকক ভিডিঅ'টো শেষলৈকে চাৰ্টিফিকেটৰ গাড়ীখন আহি পাইছেহি আৰু এতিয়া আমিও গৈ থাকোঁ আপোনালোককো দেখাই থাকিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক কি কি হৈছে তেনেহ'লে বলক জল্দি জল্দি তালৈ গৈ লওঁ আৰু যাওঁতে অলপমান দেৰি হ'ব বাৰু অলপ দূৰত হয় মই আপোনালোকক জুম কৰিহে দেখাইছোঁ নামঘৰলৈ বুলি ওলাই আছিলোঁ গোঁসাই আজি যাবগৈ সেইকাৰণে তাত অলপমান সময় সোমাই মেলি আহিলোঁ কি কি অনিষ্ট হৈ আছে সেই চাই আহিলোঁ ভিডিঅ' কৰিব পৰা নহ'ল আকৌ পুনৰ ইয়াৰ পৰা গৈ পিনি সোমামগৈ তেতিয়া আপোনালোকক দেখাম বাৰু কি কি হৈছে এতিয়া ইয়াৰ কিছুমান দৃশ্য আপোনালোকক দেখাম বুলি ভাবিছোঁ গোঁসাই যাবগৈ যিহেতু কেনেধৰণে নিয়ম নীতি পালন কৰা হয় সেইখিনি আপোনালোকক দেখাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকক কেইটামান ছেটিয়াম গোটেইকেইটা নেছেটিয়াম থৈ দিম অ' ফটাফট নিবি দেই
জানাম অপরাধ নাহম প্রজনন নারায়ণ জানি নামে পখিল করণ আন গতি নাহিক মরণ অপরাধ ক্ষমা করি তিনি দয়া ভিত্তিক রয়েছে স্বনে কম হে প্রভু ভগবন্ত কি জানাম সৌপতিয়া গাঁও সকলো আইসকলে আহি আজি বিদায় বলে সেবা ধরেছে ইয়াক সহস্রকুটে পরে পা সর্বপাত কিনে মৈক্ষণ কৰি প্ৰভু ভগৱন্ত যেন সৰ্বদিয়া গাঁও সকলো আইসকল সকলোকে যেন ভালে কুশলে থাকিবলৈ যেন তেজ জীৱ ভক্তি ভক্তাতে কৰিলে গুৰুদেউ নাম ভকত এই চাৰিমুঠি যেন জিলিকি থাকিবলৈ যেন তেজ জীৱ ভক্তি ভক্তাতে কৰিলে ইয়াৰ প্ৰাৰ্থনা কৰিলোঁ এই বকা গছখিনি এনেকৈ আগলে নেপায় আহোম আগলে পাতে যেতিয়া নামঘৰ মূধ আগলে জনাটো নজনাটো শিকাই দিছো আৰু দেই যাইছে অসমৰ ৰাইজকে এয়া আমি পালোহি আৰু এইবোৰ চাওকচোন বাকচৰ কাপোৰবোৰ গোটেই জ্বলি শেষ হৈ গ'ল পিন্ধিবলৈ বাকী নাই আৰু যিমান আছিলে সিমানখিনি শেষ হৈ গ'ল আৰু এফালে ঘৰটো বেৰি দিলে অলপমান টিং বাটেৰে আৰু ইয়াতে চাউল থৈছিলে নেকি এইখিনিও মানে গোটেই জ্বলি আজৰি হৈ গ'ল আৰু বাকী নাই আৰু একো ঘৰৰ বস্তু চব জ্বলি শেষ হৈ গ'ল আৰু ধনীয়ে হওক বা দুখীয়া হওক নিজৰ ঘৰখনটো নিজৰে হয় তাতে ইমানখিনি হোৱাৰ পাছত কাৰণেও দুখ নালাগিব আৰু মানুহবোৰে কিবাকিবি দিবলৈ গৈছে তাকে আমি চিজিল লগাই আছোঁ আৰু ময়ো কিবাকিবি অলপ দিলোঁগৈ কাৰণ একো বাকী নাই খাবলৈ পিন্ধিবলৈ একোৱেই নাইকিয়া হৈ গ'ল যেনে তেনে ঘৰটো টিং পাতেৰে বেৰ দি পিনি অলপ বনাই দিলে আৰু দুই তিনিজনমান মানুহ লগ লাগি ইমান এটা ডাঙৰ অগ্নিকাণ্ড হোৱাৰ পিছত ঘৰখনত বাকী একোৱেই নাই গতিকে মন্ত্ৰী মহোদয়ে ইয়াৰ ব্যৱস্থা ল'ব লাগে বুলি অনুৰোধ কৰিছোঁ মোৰ চেনেলৰ জৰিয়তে মানুহগৰাকীৰ মানুহজন ঢুকোৱা বহুদিনে হৈছে যদি চৰকাৰে এইকণ সুবিধা দিয়ে তেনেহ'লে তেওঁলোকে বহুতখিনি সকাহ পাব কাৰণ নিজৰ সামৰ্থ্য নাই যে তেওঁলোকে এটা ভাল ঘৰ সাজি ল'বৰ কাৰণে সেইকাৰণে মই পুনৰবাৰ অনুৰোধ কৰিছোঁ চৰকাৰক তেওঁলোকক কিছু সাহাৰ্য প্ৰদান কৰক বুলি মোৰ চেনেলৰ জৰিয়তে আৰু আহি পাই মেলি ভাত সাজ খাওঁ বুলি ভাবিলোঁ ভোকো লাগিছে যিহেতুকে আৰু আপোনালোকেতো মটৰ পনীৰ প্ৰায়ে খাই থাকে কিন্তু আজি পনীৰখিনি মই নৰসিংহ আলু দি বনাইছোঁ কেনেকুৱা হয় টেষ্টি কেনেকুৱা হ'ব সেইটো খাই চালে গম পাম আৰু আপোনালোককো জনাম বাৰু চাই থাকক ভিডিঅ'টো শেষলৈকে ৰেডি হৈ গৈছে ভাতখিনি ডিম এটা লৈছোঁ আৰু এইটো চাটনি আছে জলকীয়া গুড়া বেঙেনা আলু ভাজি আৰু এয়া নৰসিংহ আলু আৰু পনীৰৰ চব্জিকণ
কামান দলা আজি ভিডিওটো ইমানতে হেক কৰো বুলি ভাবিলো যদি ভিডিওটো চাই আপোনালোকৰ ভাল লাগিল তেনেহলে লাইক কমেন্ট শেয়ার কৰিব আৰু প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব পুনৰ নতুন এটা ভিডিওত আপোনালোকক লগ পাম বুলি আশা থাকিল আজিলৈ আহো বাই বাই।